राइस মানে এটা বিগ বেকিং নিউজ ভাবনা কই থাকা পায় আকই গুছি আইলো আর কি হল গজাল কেস্টা হাগিলে হাগিলে কোনে হাগিলে কোনদি কোন রাইস মজা আপনা লোক কইছিল অলক কথা হাগিলে বলে লওয়ারে আর ডেসপিন মানিছল আমার লগতে আছে আউট কো কেস্টু কই দিয়া ন রাইজ রাইজ আছে রাইজ কই দিয়া কেস্টু ন ন ডেসটু ডেসটু ঘর ডেসটু একদম পুরো লেকিং হয়ে আছে হ্যাঁ পুরো লেকিং হয়ে আছে ডেসটু লেকিং হয়ে আছে হামই বই পড়া ডেসটু এ তেনুগা কাম কইব না লাগে জিমানে নহক नमस्कार बंधुस्क मैं यूट्यूब चेनेल लो अपना स्वागत जानलो आज एन भावना सौ सौ ला छी सकते खूब धुनिया एन भावना परवेशन कर राम पर जय और सीतार पाताल गमन और खूब धुनिया मैं इतना मेकअप सेकअप आरम्भ हो आपन देखने पासी एय लैसे हनुमान देखी ना एकदम एक्शन एकदम मैंने ये भाग लगे दिले और ये आम भाईटी भाईटी अपने सैदे ए आम भाईटी और सी धुनिया मेकअप सेकअप मारि और पुलिसबाक रेडी और ये आम माइंडे मैंने खूब धुनिया मैंने मेकअप सेकअप आरम्भ कर इफाले आल्टा लगाय आसे या तो की लिसो म महाकाल लिसो महाकाल गैसे आरो तुमी की गैसा मन्दी गैसो मन्दी गैसे आरो तो की गैसो विश्वामित्रमुनि विश्वामित्रमुनि आरो सकलो एबिला नेको हिखु एकदम एकेलगे उला आइसे जेहेतु कोमला हिकी हिकी या अपहेखत भावना करबोल आइसे सकलोखिनि देखुवाय जाम आजि डेस्क कार आसे सकलोखिनि जानिम आरो आपनलगे साइड बोले बाबो कोने कोने की लइसे आरो भावना केनका हो सकलोखिनि देखुवाय जाम আপোনালোকে আদি পা অন্তলকে ভিডিওটো চাই থাকিব বুলি আশা ৰাখিলোঁ বলক এটা আমি এইটো ভিডিওটো আৰম্ভ কৰো জয় আহোম বৰ্তমান আমাৰ ডেস্ক পৰিধান কৰাই আছে ডেস্কটো কৰ পৰা আহিছে ডেস্কটো আপুনি লক্ষীমীঘাট লক্ষীমীঘাট আৰু ডেস্কটো নামটো তোমালোকৰ কন্টেক্ট নম্বৰটো 60074558 পাৰ্থপ্ৰতিম তামুলী পাৰ্থপ্ৰতিম তামুলী গাইছ শুনিবলৈ পাইছে যে যিহেতু আমাৰ পাৰ্থপ্ৰতিম তামুলী সকলোৱে চিনি পায় আৰু সি বৰ ধুনীয়া ধুনীয়াকৈ ড্ৰেছ আনিছে একদম দেখিবলৈ পাইছে ইয়াৰ সব আপোনাৰ মুকুট চুকুটবিলাক খুব ধুনীয়া একদম ড্ৰেছ কোৱালিটি একদম সাংঘাতিক ধুনীয়া দিছে আৰু আপোনালোকে যদি কণ্টেক্ট কৰে তেনেহ'লে কণ্টেক্ট কৰিব পাৰিব মই স্ক্ৰীনৰ তলত ধুনীয়াকৈ আৰু লগতে ডেছক্ৰিপশ্যনত নাম্বাৰটো দি দিম আৰু আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব আৰু এইফালে দেখিছে মেকআপ ধুনীয়াকৈ আৰম্ভ কৰি আছে মোৰ চেনেলটোৰ নামটো সুধিছে আৰু তুমি কি লৈছা বাল্মিকী লৈছা আৰু এই কোৱালিটিটো কৈ আছো মোৰ চেনেলটোৰ নাম হৈছে অসম ডিকে এণ্টাৰটেইনমেণ্ট চাবা হা আৰু লগতে আমাৰ সাউণ্ডত কোন আছে সকলোখিনি দেখুৱাই যাম আৰু আপোনালোকে চাই থাকিব এয়া কোৱালিটি আৰু ৰাইছ মানে কি হৈছে আজি সাউণ্ডত আছে আমাৰ ৰিতুল আৰু ৰিতুল একদম এইফালে মিক্সাৰ এনেকৈ ৰেডি কৰি ল'লে আৰু এইফালে দেখিবলৈ পাইছে যে এনেকৈ ধুনীয়াকৈ সকলোখিনি প্ৰায় ৰেডি কৰি হৈ আছে আৰু এইফালে আমাৰ ভকতবৃন্দ এনেকৈ বহি আছে আৰু আহিছে সকলো ভকতবৃন্দ আহিছে সকলো ভকতবৃন্দ আহিছে আৰু আমাৰ লগত আছে আমাৰ ছেকেণ্ড প্ৰজ্ঞান দা দেই আজি ছেকেণ্ড প্ৰজ্ঞান দা আছে আমাৰ লগত এই অসম ডি কে এণ্টাৰটেইনমেণ্ট আজি মানে পোৱালি আহি পেলাই মানে মোক আহি পেলাই সুধি আছে বোলে আপোনাৰ চেনেলটো দাদা নামটো কি অন্ততঃ নামটো নাজানে সুধিছে যে সেয়াই বহুত আৰু লগত আছে আমাৰ বাঁহী বাদক নামটো কৈ দিয়া নৱজ্যোতি ভৰালী ভৰালী খুব ধুনীয়াকৈ মানে বাঁহী চাহী বজায় আৰু এইজন যে দেখিছে এইজন হৈছে মৃগাংক আজি লৈছে মানে ৰাম অৰ্থাৎ মানে ভগৱান দেই জয় শ্ৰীৰাম বুলি সকলোৱে যাতে কমেণ্ট এটা কৰি দিয়ে আৰু লগত আছে আমাৰ ইয়াৰ চাউণ্ডত নামটো কৈ দিব বিতুল বৰা আপোনালোকৰ কণ্টেক্ট যদি কৰে কণ্টেক্ট নাম্বাৰটো কৈ দিব অলপমান 8721919681 অঁ ৰাইজ শুনিবলৈ পালে যে 8721919681 আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনৰ তলত নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট চণ্টেক্ট কৰি ল'ব খুব ধুনীয়াকৈ চাউণ্ড দিয়ে মানে একদম হাই ফাই চাউণ্ড আপুনি যেনেকুৱা বিচাৰে তেনেকুৱাই পাই যাব এইভাগ আছে আমাৰ আজি গাগু লগত আছে আমাৰ এই পোৱালিবৃন্দ এয়া আছে আমাৰ গজাল এয়া গজাল আৰু এইফালে আমাৰ বাবু আৰু এয়া আমাৰ হৈছে দুহাচোলা মেইন বায়ন হৈছে মিণ্টু আৰু লগত আছে আমাৰ পোৱালি আৰু এইবোৰ পোৱালি দেখিছে আৰু আমাৰ এইভাগো আছে যিহেতু বায়ন মানে খুব ধুনীয়াকৈ ফুল চুল বজায় আৰু এইফালে মুনি ৰেডি আৰু আপোনালোকে চাই থাকক খুব ধুনীয়া এটা ভিডিঅ' আৰু এইফালে সূত্ৰ দেখিছে আৰু এইফালে প্ৰায় ড্ৰেছ চেছ পূৰা কৰি আৰম্ভ হৈছে আৰু এইফালে ৰাম পূৰা ড্ৰেছ মেকআপ মাৰি আছে আৰু লগতে এইফালে পোৱালি মেকআপ মাৰি আছে আমাৰ মৃগাংক আমাৰ মৃগাংক এইটো অঁ দীপাংকৰ মৃগাংক আহিছে দীপাংকৰ আপোনালোকে চিনি পাই আছে অভিষেক বনিয়া এই খুব ধুনীয়াকৈ দুহা চুহা চলায় আৰু ৰাইজ আৰু আশা কৰোঁ আপোনালোকে মানে ভাওনা চাওনা পাতিলে খুব ধুনীয়াকৈ নিমন্ত্ৰণ দিব একদম মানে খুব কম প্ৰাইজত খুব ধুনীয়াকৈ মানে অফাৰ চফাৰ কৰায় আৰু আপোনালোকে চাই থাকিবলৈ পাব আজি দুহা এহঁতিয়ে চলাব তহঁতে নহয় এওঁলোকে চলাব মানে ৰাইজ এয়া দেখিবলৈ পাইছে যে খুব ধুনীয়াকৈ এতিয়া গায়ন বায়নসকল ওলাইছে আৰু অলপ পিছতে এতিয়া ভাওনা আৰম্ভ হ'লেই বুলি ক'ব পাৰি এতিয়া এয়া গায়ন বায়ন ওলালে লগতে এতিয়া ভাৱৰীয়াসকল ওলাব তাৰপিছত কি কি হৈ যায় আপোনালোকৰ সবিশেষ সকলোখিনি দেখুৱাই যাম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব মানে শেষলৈ চালে মানে বেছি ধুনীয়াকৈ মজা পাব মানে
পদে প্রবে মানে খুব ধুনীয়া এখন ভাওনা হয়ে আসলে খুব বেয়া লাগছে মানে লাস্ট পর্যায়ে মানে কি হল কেসে চেসে আগিলে তার দুঃখ কথা কিনা আহিব পায় না রাইস মই যে আপনার কইসিল অলপ আগে হাগিলে বলে লোয়ারে আর দেশপ্রিয় মানুষজন আমার লগতে আছে আর কেসটু কই দিয়া নয় রাইজ রাইজ চাই আছে রাইজক কই দিয়া কেসটু নয় নয় দেশটু কাম করব নালাগে যিমানে নহক এওঁলোকে ইমান কষ্ট কৰিবলৈ আহিছে হ্যাঁ ইমান ধুনীয়াকে ড্রেস দিছে সেই ড্রেসটো এনেকুৱা কৰিলে মানে নিজৰে বেয়া লাগে যেনেকুৱাই নহক আজি চ হাগিব ধৰিছে কিন্তু ভাওনা কৰা ড্রেস পৰিধান কৰাৰ আগতে হাগি মেলি আহিব লাগে এটা হেনো পেট দেখে আছে হাগি সেইটো মানে বমিয়াই গৈছে উপায় নাই আৰু আমাৰ আজি মানে কি হৈছে আজি মানে কি হৈছে ৰাইজ আমাৰ মানে মুখা ভাগত আছিলে আমাৰ এয়া আমাৰ পোৱালি হয় ভাইটি হয় আৰু লগত আছে আমাৰ সকলোখিনি এনেকৈ দৰ্শকবৃন্দ আৰু মানে দৰ্শকবৃন্দৰ লগতে গাঁৱৰ যুৱকবৃন্দ আৰু লগত আছে আমাৰ সেইফালে দেশৰ মানে মালিকৰ অৱস্থা বেয়া হাগিছে মানে দেশত বাৰু কোনোবা এজনেও হাগে আৰু আপোনালোকে ভিডিঅ'টো চাব ব্লগটো চাব আৰু লগতে সম্পূৰ্ণ ভিডিঅ' দিম চাগে আৰু আপোনালোকে চাবলৈ পাব হা নকবি আৰু ৰাইজ ভিডিঅ'টো ইমানেই আছিলে এতিয়া খিচিৰি খাবলৈ গৈছিলে কিন্তু খিচিৰি খোৱাটো অসম্ভৱ শুনি পেলাই মানে মোৰ মনটোৱে তেনেকুৱা হৈ গৈছে গু গৈছে খাওঁ দেই আজি ভিডিঅ'টো ইমানেই আছিলে আৰু ৰাইজ